নমস্কার বন্ধু বান্ধবী সকল, নতুন এটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। বন্ধু বান্ধবী সকল, আপোনালোকে বহুতে গম পাইছে যে আসাম ফরেস্ট ডিপার্টমেন্টৰ যোনখিনি পদ মুকলি হৈছিলে গোটেইখিনিৰে ফরেস্টাৰ ওৱান, ফরেস্ট গার্ড, লগতে ড্রাইভাৰ, AFPFৰ গোটেইখিনিৰে এডমিট কার্ড মুকলি হ'ব। ইয়াত চাওক বন্ধু বান্ধবী সকল, এডমিট কার্ড মুকলি হ'ব 9 তাৰিখৰ পৰা। ইয়াত আছে চাওক আপোনালোকৰ এডমিট কার্ড, ইয়াত চাওক। আৰু ফিজিকেল টেষ্ট হ'ব আপোনালোকৰ 13/2/2023 পৰা ফিজিকেল টেষ্টসমূহ হ'ব। আৰু ইয়াত ধুনীয়াকৈ কৈ দিছে বন্ধু বান্ধৱীসকল, কেণ্ডিডেট উইল বি এভেইলেবল ডাউনলোড দেয়াৰ এডমিট কাৰ্ড PST and PET উইথ ইফেক্ট ফ্ৰম 9/2/2023 9 তাৰিখৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব। আৰু আপোনালোকৰ যোনটো ফিজিকেল টেষ্ট হ'ব 13 তাৰিখে হ'ব। আৰু ইয়াত আপোনালোকৰ PET যোনটো আছে 3200 মিটাৰৰ পৰা 1600 মিটাৰৰ ৰেচ আছে, মেল ফিমেলৰ, মেলৰ আছিলে 3200 আৰু ফিমেলৰ আছে 1600। গতিকে এইটো যোনটো ৰেচ হ'ব মিটাৰ চিষ্টেমত আছে, ইয়াত চাওক। গতিকে দেখিলে বন্ধু বান্ধৱীসকল, আৰু বন্ধু বান্ধৱীসকল আপোনালোকে ইয়াত যোনটো ৱেবছাইট আছে ৱেবছাইটো দি দিছে, ৱেবছাইটটোৰ এডমিট কাৰ্ড এভেইলেবল হ'ব 9 তাৰিখে, অৰ্থাৎ কালিলৈ এভেইলেবল হ'ব। গতিকে আপোনালোকে 9 তাৰিখে ডাউনলোড কৰিব পাৰিব। আৰু এইটো হৈছে প্ৰচেছটো, আৰু মই ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম, ন'টিফিকেশ্যনটোৰ লিংক দি দিম, আপোনালোকে তাত গৈ ধুনীয়াকৈ পাই যাব। গতিকে দেখিলে বন্ধু বান্ধৱীসকল, সৰু ন'টিফিকেশ্যন আছিলে, এখন শ্বৰ্ট ভিডিঅ' হয়। গতিকে বন্ধু বান্ধৱীসকল, ভিডিঅ'টো ইমানেই আছিলে, চাই ভাল লাগে, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। গতিকে বন্ধু বান্ধৱীসকল, আজিলৈ ইমানে, ধন্যবাদ।